Hey guys, এতিয়া হৈছে মগৰিবৰ সময় আৰু এতিয়া মই লৈ আছো তসবি নামাজ পঢ়িবলৈ অকণমান টাইম আছে সো এখন টাইম মই সদায় তসবি লওঁ সো এয়া মই তসবি লৈ আছো আৰু এতিয়াৰ পৰাই ভিডিঅটো মই ষ্টাৰ্ট কৰি দিছো এতিয়া ভিডিঅ ষ্টাৰ্ট কেলে কৰিছো আপোনালোকে গম পাব লাহেকে চাই থাকক ভিডিঅটো তাৰ পিছত এতিয়া আমি মগৰিবৰ নামাজ পঢ়ি গলি চাহকাপ খাব লৈছো এয়া যেদৰে মোৰ চাহ আমি সদায় চাহ পেটিচ দিয়ে খাওঁ পেটিচ খাই ময়ো ভাল পাওঁ আৰু সিও ভাল পায় পেটিচ আৰু চানা সেয়াই আমি সদায় দেখুৱাই গাইজ নাছৰিন্স ব্লগৰ অন্য দুই ব্লগৰলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে মোৰো ভাল ভালেহে কয় আপোনালোকৰ দুৱাত চ' আজি ব্লগ মই গধূলি পৰা ষ্টাৰ্ট কৰিছোঁ গধূলি আমি চাহ খোৱাব অলপ অলপ ক্লিপ লৈ থ'লোঁ আৰু এতিয়া মই ওলাব লৈছোঁ এইফালে আমাৰ দাৱাত আছে ভাতৰ দাৱাত চ' তাৰ কাৰণে ওলাব লৈছোঁ আৰু ব্লগটো এতিয়া ষ্টাৰ্ট কৰি দিছোঁ আপোনালোকে চাই থাকিব আমি ক'ত যাওঁ দেখাই থাকিম মই ওলাওঁতেও এতিয়া অলপ অলপ দেখাম বাৰু কি পিন্ধি যাওঁ কি কৰোঁ কি নকৰোঁ চৰি কি কৰোঁ সেইবোৰ দেখাম আপোনালোকে চাই থাকিব যে আহিলে দোকানৰ পৰা এতিয়া আমি ওলাম আৰু কোৱা মই কি পিন্ধি যাওঁ চাৰিবোৰ ইমান ৱেট পিন্ধিব মন যোৱা নাই নকবা সেনেকে মই চাৰি পিন্ধি ভাল পাওঁ ইমান ডাঙৰ মেলেৰিয়া মই ওলাইছে আৰু এতিয়া মই ওলাব লৈছোঁ কাপোৰযোৰ পিন্ধি হ'ল এতিয়া মই ঠিক চাটকৈ ওলাম আৰু আপোনালোককো দেখাম আপোনালোকেও চাওক মই কেনেকৈ ওলাই গৈছোঁ Thank you.
কমপ্লিটলি রেডি হয়ে গেল যে চাও বহুত দেরি হল বহুত দেরি মেকআপ কইল আটটা রাইস আটটা হয়ে গেল মেকআপ কইল বলে না তো মেকআপ ম কইল তুই কইল ইয়াতো আমি আহি পাই গলো মিকৰি পোৱালি ইমান কিউট দেখিবলৈ আমাৰ ঘৰত যে আছে একদম তেনেকুৱাই দেখিবৰ কাৰণে পূৰা কিউট কিউট কি ধুনীয়াকৈ সিহঁতে শুই আছে মহাটো দেখিছেনে মহা কালাৰ সিহঁতৰ কালাৰ চব চেম একদম চ' এতিয়া কথা পাতি আছোঁ মই আমি যা ঘৰলৈ ফুৰিবলৈ আহিছোঁ তেওঁৰ লগত কথা পাতি আছোঁ আৰু যেতিয়া মনে মনে ভিডিঅ' কৰি থৈছিলে গমেই নাপাওঁ আমি পূৰা কথা পতাত বিজি তাৰপিছত আহি গ'ল আমাৰ প্ৰথম কামটো সেইটো হ'ল চাহ খোৱা ইমান ধুনীয়া তেওঁ এটা চপ বনাইছিলে নহয় বহুত টেষ্টি আছিলে খাবলৈ তাৰপিছত চাহ তাহ খাই মেলি আহি বহি আছিলোঁ এই টিকলাটো মোৰ কোঠাত আহি বহি গ'ল আৰু তাৰ লগত মই খেলি আছোঁ পূৰা নেচনেলিহে ক'বলৈ ট্ৰাই কৰোঁ হা চ' আমি এতিয়া আহি গ'লোঁ জ্যেষ্ঠাবাইহঁতৰ ঘৰত আমাৰ যি দাৱাত আছিলে ইয়াৰ পিকা ওলাইছে পিকা হাই গৈ দি হাই পিকা হেল্ল' পিকা ওলাইছে এই নাচিনে বস্তু ওলাইছে উচকে বাজ আমি খানাটো খাব আহিলোঁ পিকা সাবস্ক্রাইব কৰি থোৱা আছে তাৰপিছত কেনেকৈ হেল্ল' গাইজ চ' আমি এতিয়া আহিলোঁ জ্যেষ্ঠাবাইহঁতৰ ঘৰত দাৱাত আছিলে ভালকৈ খানাখিনি দেখাই দে ইমান টেষ্টি হয়েছ না ভাই মাইনে বাড়ি দিলে সব ভাতটো খাব লৈছো আমি আহি পাই গ'লোঁ খানা খাই আৰু এতিয়া কি কৰিম মই এতিয়া শুই থাকিম এইটো কাম নাই আৰু এইটো ব্লগো মই ইমানতে শেষ কৰি দিছোঁ যদি আপোনালোকে চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব একদম নাপাহৰিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে থেংক ইউ ছ' মাছ